প্ৰভু যীশুৰ মধুৰ নামত সকলোকে নমস্কাৰ। যীশু খ্ৰীষ্ট তেওঁ কোন আপুনি জানেনে? যদি আপুনি জনা নাই তেন্তে জানিবৰ বাবে এই ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে ধৈৰ্যৰে শুনক আৰু ধন্য হওক। যীশুৰ বহুতো নাম বা উপাধি আছে। যীশুৰ নামৰ অৰ্থ হৈছে যিজনে উদ্ধাৰ কৰে। আমি সাধাৰণতে তেওঁৰ নামৰ পাছত খ্ৰীষ্ট শব্দটো ব্যৱহাৰ কৰোঁ। খ্ৰীষ্ট শব্দটো গ্ৰীক ভাষাৰ শব্দ, মাছিহা ইব্ৰী শব্দৰ সৈতে একে অৰ্থ। খ্ৰীষ্ট আৰু মাছিহা শব্দৰ অৰ্থ হৈছে অভিষিক্ত জনা বা ঈশ্বৰে যিজনক সেৱাৰ বাবে অভিষেক কৰিছে। যিহুদীসকলে বহু বছৰ ধৰি অভিষিক্ত জনা অহালৈ আপেক্ষাৰে বাট চাই আছিল। অৱশেষত যীশু অভিষিক্ত জনা এতিয়াৰ পৰা 2021 বছৰৰ পূৰ্বে ইজৰাইল দেশৰ বৈথলেহেম নামৰ এখন সৰু গাঁৱত জন্মগ্ৰহণ কৰিলে। যীশুৱে ভাবাদী আহিব লগা খ্ৰীষ্টৰ বিষয়ে ভৱিষ্যতবাণী কৰিছিল। তেওঁ কৈছিল, যিজনে লোকসমূহৰ পাপৰ আৰু দুখৰ ভাৰ বাব। যীশুয়া 53:1-12। যীশুয়া ভাববাদীয়ে ইয়াকো কৈছিল, খ্ৰীষ্ট পৰাক্ৰমী ঈশ্বৰ, অনন্তকাল স্থায়ী পিতৃ আৰু শান্তিৰাজ নামেৰে প্ৰখ্যাত হ'ব। যীশু হৈছে ঈশ্বৰ। যীশুৰ বৈশিষ্ট্যসমূহ ঐশ্বৰিক। তেওঁ অনন্তকাল স্থায়ী, সৰ্বদা ঈশ্বৰে সৈতে আছিল। যোহন 1:1-2, যোহন 17:1-5। যীশু পৃথিৱী সৃষ্টি পূৰ্বৰ পৰাই আছে, যোহন 1:3, কলোছিয়া 1:16-17, ইব্ৰী 1:2। ঈশ্বৰ যীশুৰ সৈতে আছিল, যীশু ঈশ্বৰৰ সৈতে আছিল, যোহন 14:10, যোহন 17:21-23। যীশু এক আৰু একমাত্ৰ পুত্ৰ বা ঈশ্বৰৰ প্ৰথমজাত বুলিও কোৱা হয়, যোহন 3:16-18, কলোছিয়া 1:15-18, ইব্ৰী 1:6। বাইবেলে স্পষ্টৰূপে কৈছে যে যীশুৱে পিতৃ ঈশ্বৰক প্ৰকাশ কৰিছিল, যোহন 1:18 আৰু যোহন 14:9। যীশু হৈছে অদৃশ্য ঈশ্বৰৰ প্ৰতিমূৰ্তি, কলোছিয়া 1:15। যীশু হৈছে ঈশ্বৰৰ প্ৰতাপৰ প্ৰতিবিম্বৰ তত্বৰ চাপ, ইব্ৰী 1:3। বাইবেলে ইয়াকো কৈছে যে যীশু আৰু পিতৃ ঈশ্বৰ এক, যোহন 10:30, যোহন 17:11 আৰু 22। যীশু আৰু ঈশ্বৰ একে জনা, ফিলিপিয়া 2:6। বাইবেলে যীশুক ঈশ্বৰ বুলি কৈছে, যোহন 1:1। যীশু আন ধৰ্মীয় নেতা বা প্ৰতিষ্ঠাপকসকলৰ দৰে নহয়। অধিক সংখ্যক ধৰ্মীয় নেতাকে হয়তো ঐশ্বৰিক বা মানৱ হিচাপে বিবেচনা কৰা হয়, কিন্তু দুয়োটাই নহয়। মানুহ আৰু ঈশ্বৰ, হয়তো তেওঁ ঐশ্বৰিক নাইবা মানৱ। আন ধৰ্মীয় নেতাসকল মানৱ বুলি বিবেচনা কৰা হয় কাৰণ তেওঁলোকৰ মৃত্যু হ'ল। কোনেও মৃত্যুৰ পৰা জি উঠা নাই আৰু কোনেও দাবী কৰিব নোৱাৰে যে তেওঁলোক জি উঠিল বুলি। যীশু আংশিক ঈশ্বৰ নহয়, তেওঁ সম্পূৰ্ণ ঈশ্বৰৰ প্ৰতিমূৰ্তি। যীশু সম্পূৰ্ণ ঈশ্বৰ। যীশুখ্ৰীষ্টক ঈশ্বৰৰ পৰা পঠোৱা হৈছিল। তেওঁ এই পৃথিৱীত 33.5 বছৰ কাল আছিল। তেওঁ এই পৃথিৱীলৈ আহি ঈশ্বৰ আৰু মানুহৰ মাজত ভাঙি যোৱা সম্বন্ধক পুনৰাই প্ৰতিষ্ঠা কৰি জুৰি দিয়ে। তেওঁ মানুহক জীৱনৰ পথৰ বিষয়ে শিকালে। তেওঁ সকলোকে সহায় কৰিলে, সকলোকে প্ৰেম কৰিছিল। তেওঁ মানুহৰ বাবে বহুতো আচৰিত অদ্ভুত কাৰ্য কৰিছিল। ৰোগী নৰিয়াক সুস্থ কৰিলে, অন্ধক দৃষ্টি দিলে, কলাক শুনিবলৈ দিছিল আৰু বোবাক কথা ক'বলৈ শক্তি দিছিল, কুষ্ঠ ৰোগীক সুচী কৰিছিল, দুষ্ট আত্মাক খেদিছিল আৰু মৃতজনক জীয়াই তুলিছিল, চিকিৎসা উপায়হীন ৰোগীসকলকো সুস্থ কৰিছিল। তেওঁ ক্ষমা পাবৰ যোগ্য নোহোৱাজনকো ক্ষমা কৰিলে। অসম্ভৱ কাৰ্যক তেওঁ সম্ভৱ কৰিলে। তেওঁ জীৱন প্ৰত্যেক মানুহৰ বাবে আশীৰ্বাদ স্বৰূপ হ'ল। যীশুৱে ক্ৰুচত কিয় মৃত্যুবৰণ কৰিব লগা হ'ল? ঈশ্বৰৰ বাক্যই কৈছে যে আমাৰ অধৰ্মবোৰৰ নিমিত্তে তেওঁক খোচা হ'ল, আমাৰ অপৰাধবোৰৰ নিমিত্তে তেওঁক গুৰি কৰা হ'ল। আমাৰ শান্তিজনক শাস্তি তেওঁৰ ওপৰত পৰিল আৰু তেওঁৰ গাৰ সাজ বহা গোবৰ দ্বাৰা
আমি সুস্থ হলো। যিশুয়া 53:5 ঈশ্বরে এইদরে আমালৈ প্রেম প্রকাশ করিলে, যেতিয়া আমি পাপি আছিল তেওঁ আমার পাপৰ বাবে মৃত্যুবরণ করিলে, যিজনে পাপ জনা নাছিল তেওঁকে আমার বাবে পাপ স্বরূপ করিলে, যাতে আমি তেওঁৰ যোগেদি ধার্মিক হব পাৰো। যিশুয়ে আমার সকলোৰে পাপৰ বাবে এবার মৃত্যুবরণ করে সদাকালৰ বাবে আমাক উদ্ধার করিলে। যিশুয়ে আমার পাপ আর অপরাধবিলাকৰ কারণে এবার দুখৰ ভার বলে, যাতে আমি ঈশ্বৰৰ ওচৰলৈ চাপি যাব পাৰো। তেওঁ শারীরিক রূপে মৃত্যু হৈছিল, কিন্তু তৃতীয় দিনা তেওঁ মৃত্যুৰ পৰা জি উঠিল। এইটো ইতিহাসত আটাইতকৈ ডাঙৰ আচৰিত কর্ম। তেওঁ আজিও জিয়াই আছে আৰু সদাকাললৈকে জিয়াই থাকিব। যদি আপুনি যিশুৱে এৰি যোৱা শান্তি পাব বিচাৰে, তেন্তে বাইবেলে কৈছে, তুমি যদি নিজ মুখেৰে যিশুক প্ৰভু বুলি স্বীকাৰ কৰা আৰু ঈশ্বৰে যে তেওঁক মৃতবিলাকৰ মাজৰ পৰা তুলিলে, ইয়াক যদি হৃদয়েৰে বিশ্বাস কৰা তেন্তে পৰিত্ৰাণ পাবা। ৰোমিয়া 10:9। আপুনি অনুতাপেৰে প্ৰভু যীশুৰ ওচৰত ক্ষমা বিচাৰক আৰু আপুনি যীশুক উদ্ধাৰকৰ্তা ৰূপে গ্ৰহণ কৰক। তেওঁ সত্য আৰু ধাৰ্মিক। তেওঁ আপোনাৰ পাপবোৰ ক্ষমা কৰিব আৰু সকলো অধৰ্মৰ পৰা মুক্ত কৰিব। তেওঁ এৰি যোৱা শান্তি আৰু আশীৰ্বাদ আপুনি লাভ কৰিব। ঈশ্বৰে এই বাক্য শুনা প্ৰতিজনক আশীৰ্বাদ কৰক।